क्यों बनी है? नमस्कार बंधु बान्धवी अकल मैं निकुता सरो आपनलोके सेसे मोर यूट्यूब चैनल ट्रेवल विथ यू आरो আজি আমি এটুকুৰা ঠাইত গৈ আছো এই ঠাইটুকুৰা হৈছে থিয়পানী এতিয়া থিয়পানী লৈকে গৈ আছো যদিও গৰচুক পাৰ হৈ আমি আহি কিনে দীপৰ বিল দেখা পালো সো দীপৰ বিলৰ কাষত এতিয়া অলপ মই কাৰণে ৰৈছো মোৰ বন্ধু নিজুকন আছে এটো আৰু হেইফালে আছে হিৰক আৰু দুজন তিনিজন মান আছে আগত কিবা বস্তু লৈ আছে সো এতিয়া আমি ইয়াৰ পৰা ইয়াতে বেছি দেৰি নকৰি কিনে আমি ইয়াৰ পৰা সিধা থিয়পানী যাম থিয়পানীত আপোনালোকক গোটেই ঠাইখিনি দেখাই আছো কাষতে আছে আৰু ইয়াতে আমি খাবলৈ সোমাইছো সো ভিতৰখিনি আপোনালোকক দেখাই আছো মই সো এনেকে ইয়াতে বহিব পৰাকে চেয়াৰখিনি ৰাখি থৈ দিয়া আছে সো নামটো হৈছে কাৰ্বি কিটচেন আৰু ভিতৰ ফালে ধাবাৰ সেইবিলাক আছে ৰুমবিলাক আছে এইফালে নাযাবি সো এতিয়া আমি এইফালে যাম থিয়পানী এইফালে আছে আৰু এইফালে অলপমান গলে লেফট চাইডে দীপৰ বিলখন হয় থিয়পানী ৱাটাৰফল যাব পাৰিম তো ফ্ৰেণ্ডছ থিয়পানীলৈকে আহি আছিলোঁ আৰু আমি আহিছিলোঁ সাতজন টোটেলত আমি দুজনহে আহিলোঁ ৰাস্তা আমি শুদ্ধকৈ আহিলোঁ কিন্তু বাকীকেইজন বেলেগ ৰাস্তাৰে গ'ল সিহঁতে নাজানে অৱশ্যে আমি গুগল মেপত চাই আহিছিলোঁ সিহঁতে চোৱা নাছিলে চ' সিহঁতে পিছত থাকি গ'ল চ' এতিয়া আৰু সিহঁতে ঘূৰি আহিলে ঘূৰি আহি কিনে এই ৰাস্তাটোৰে আমি যাম চ' এয়া চাৰিওফালে পাহাৰে পাহাৰ আৰু পাহাৰৰ মাজেৰে এনেকৈ কাষেৰে এটা ৰাস্তা আছে আৰু সেইফালে চাওক নজাৰাটো সো ফাইনেলি 20 মিনিটমান ৰোৱাৰ পিছতহে এওঁলোকে আহি পালে চ' ইমান মানে ভাগৰ লাগিছে আমাৰ ৰৈ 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 সিহঁতক চ' ফাইনেলি আহি পালে এতিয়া আমি গৈ আছো ডাইৰেক্ট কিয় পানীয়ে যিহেতু আমি স্কুটি ইমান ওপৰলৈকে দুজন উঠাব নোৱাৰোঁ গতিকে আমি দুজন আহিলোঁ আমি সেইফালৰ পৰা আহিলোঁ আৰু এইটো ছাইডে গ'লে চাতাৰগাঁও আছে আৰু এতিয়া আমি ৰাইট ছাইডৰ ৰাস্তাটোৰে যাম এইটো ছাইডৰ ৰাস্তাটোৰে যাম এইটো ছাইডে নাযাওঁ ফ্ৰেণ্ডছ এতিয়া আমি এইফালৰ পৰা নামি আহিলোঁ নামি আহি কিনে ইয়াতে গাড়ী পাৰ্কিং কৰিলোঁ গোটেইকেইখন গাড়ী ইয়াতে পাৰ্কিং কৰিছোঁ পাৰ্কিং কৰি উঠি আমি সেইফালে ট্ৰেকিং পইণ্ট আছে চ' সেই ট্ৰেকিং কৰা ৰাস্তাটোৰে আমি যিটো থিয়পানী ৱাটাৰফল আছে তালৈকে যাম আৰু কি কি আছে আমাৰ লগত আজি খাবৰ কাৰণে দুপৰীয়া খাবৰ কাৰণে ৰুটি আছে এইফালে পানী আনিছোঁ এনেকে ইয়াতে চাটনি আছে হা আৰু বাকী বন্ধুকেইজনৰ নাম পিছত কৈ দিম এতিয়া গাড়ীবিলাক পাৰ্কিং হ'ল চ' এতিয়া আমি তালৈকে যাওঁ ফ্ৰেণ্ডছ আহি আহি ইয়াতে এটা সৰু চাই জান এটা দেখা পালোঁ জঁপিয়াই আহিছে আচ্ছা চ' এনেকৈ পাৰ কৰিব লাগিব আপোনালোকে আমি গাড়ী থৈছিলোঁ তাতে কিন্তু তাৰ পৰা আকৌ লৈ আহিলোঁ এইফালেদি পাৰ কৰি আমি এইটো ৰাস্তাৰে যাম কাৰণ ইয়াৰ পৰা বহুত দূৰ হয় বন্ধুসকল এটা কথা কোৱা তোমালোকৰ জোচ কেনেকুৱা কোৱাচোন এতিয়াও এতিয়াও 6 কিলোমিটাৰ যাবই আছে এইটো জাষ্ট ফাৰ্ষ্ট আমি পুল পাৰ কৰিলোৱে চ' এতিয়া জোচ কেনেকুৱা হিৰক
কিছু সময় পিছত আমি পাই যাম আমাৰ ডেস্টিনেশন তো আপোনালোকে চাই থাকক একদম মানে ভাগৰে জুগৰে মানে গোটেইকেইটা লৰাৰে অৱস্থান হোৱা হৈছে তথাপিও গৈ আছো আৰু আপোনালোকে নেক্সট টাইম কেতিয়াবা আহিলে মৰ্নিংত আহিব কাৰণ আমি আহিছিলোঁ দহটামান বজাত দহটামান বজাত অহাৰ পিছতো এতিয়া আমি তিনি বাজিলে কাৰণ আমাৰ মাজে মাজে অলপ লেট হৈ গৈছে আৰু এতিয়া যিহেতু জংঘলৰ মাজত গাড়ী চলোৱাটো অলপ অসুবিধা চ' সেইকাৰণে আমি এতিয়া খোজকাঢ়ি গৈ আছো চ' ফ্ৰেণ্ডছ একদম জংঘলৰ মাজে মাজে গৈ আছো এতিয়া আৰু কিমান দূৰ যাব লাগিব নাজানো চ' একদম মানে ৱাইল্ড এডভেঞ্চাৰ ফিল হৈছে ফাইনেলি বন্ধুসকল আমি অলপ আৰু মোটামুটি পাঁচ মিনিটমান সময় গ'লে আমি আমাৰ ডেষ্টিনেশ্যন পাম থিয় পানী ৱাটাৰফল চ' আপোনালোকে অলপমান ধৈৰ্য ধৰক অলপমান জাষ্ট তাৰপিছত আপোনালোকক মই দেখাই আছো গোটেইখিনি আৰু পানীৰ কুলু কুলু শব্দ শুনিবলৈ পাইছো চাওক চ' ফাইনেলি বন্ধুসকল আহি পালোঁ আমি ৱাটাৰফললৈকে এয়া হৈছে থিয়পানী ৱাটাৰফল আৰু বহুত কষ্ট কৰিলোঁ আমি ইয়ালৈকে অহাৰ কাৰণে বহুত পাহাৰ বগাই বগাই আহিলোঁ ইয়ালৈকে চ' আপোনালোকে আহিব পাৰে ইয়াতে ইয়াৰে চাৰিওফালে নাজাৰতে এবাৰ চাওক চ' এয়া বন্ধুবিলাক আছে আৰু এওঁলোক আহিছে মালিগাঁৱৰ পৰা চ' সকলোবিলাকে এতিয়া গা ধুই আছে চ' এতিয়া আমি ইয়াতে গোটেইকেইজনে মিলি বনভোজৰ নিচিনাকৈ খাইছোঁ যিহেতু ৰুটি আনিছিলোঁ ৰুমৰ পৰা চ' এতিয়া আমি ইয়াতে ৰুটি চব্জি খাই আছোঁ এইটো হৈছে খনিন এয়া কাজল এইটো হৈছে হীৰক এয়া হৈছে নিজুকন আমাৰ এইটো হৈছে বোপাই আৰু এইফালে হৈছে নাথ চ' এইফালে হৈছোঁ মই আৰু সেইফালে দেখিছে সেইফালে ওপৰত আছে আমাৰ ৱাটাৰফলটো চ' এতিয়া আমি খাই বৈ কিনে ইয়াত আকৌ তাত গৈ কিনে গা ধুম চাই থাকক ভিডিঅ'টো শেষলৈকে ইয়াতে আমি আজি আহিলোঁ আৰু আহি বহুত ভাল লাগিল কাৰণ ইয়াতে যিটো থিয়পানী ৱাটাৰফল আছে বহুত সুন্দৰ ঠাই কিন্তু ইয়াত আহিবলৈ হ'লে আপোনালোকে মোটামুটিকৈ 2-3 কিলোমিটাৰমানতকৈ বেছি ট্ৰেকিং কৰিব লাগিব আৰু ট্ৰেকিং কৰাৰ ফলতহে আপোনালোকে ইয়াত আহিব পাৰিব চ' বহুত কষ্টৰ ফলত আমি ইয়াতে আহিলোঁ আজি আৰু আহি কিনে এনেকুৱা লাগিছে যেন যিমান কষ্ট হৈছিলে সেই কষ্টখিনি আমাৰ একদম নোহোৱা হৈ গৈছে চ' আপোনালোকে আহক এই ঠাইলৈকে আৰু এক্সপ্ল'ৰ কৰক জেগাবিলাক ইয়াত গাড়ী লৈ আহিলে 2-3 কিলোমিটাৰমান আগতে গাড়ীখন থৈ কিনে ইয়াত খোজকাঢ়ি আহিব লাগিব চ' সেয়া সাৱধান হৈ থাকিব আপোনালোকে কাৰণ ইয়াত হাতী ওলাই মাজে মাজে কেতিয়াবা শুনিছোঁ গাঁৱৰ মানুহে কৈছে ইয়াতে আৰু এটা কথা আপোনালোকক জনাওঁ যে এই ঠাইখিনি যিখিনি আছে এই ঠাইখিনি কিয় থিয়পানী বুলি কোৱা হৈছে আপোনালোকে জানেনে যে এই ঠাইখিনিত সেয়া আগত ঝৰ্ণাটোৰ তলত এডাল গছ দেখিছে সেই গছডাল থিয় সেইকাৰণে এই ঠাইখিনিক থিয়পানী ৱাটাৰফল বুলি কোৱা হয় আৰু ইয়াৰে লোকেল মানুহখিনিয়ে যি আছে তেওঁলোকে কয় চাতৰগাঁও ৱাটাৰফল
এতিয়া আমি ইয়াৰ পৰা যাবলৈ ওলালো যেহেতু গা পা ধোৱা হ'ল বহুত দূৰ বাট খোজকাঢ়ি যাব লাগিব যিহেতু মোটামুটিকৈ আমি আধা ঘণ্টা পঞ্চল্লিছ মিনিটমান খোজকাঢ়ি যাব লাগিব তললৈকে আৰু তাৰপিছতহে আমি গাড়ী তাতে ৰাখি থৈ দিয়া আছিলে চ' সেই গাড়ীবিলাক লৈ কিনে আমি ঘৰলৈকে যাম চ' আপোনালোকে ইয়াতে আহিব মোৰ পিছফালে দেখিছে ৱাটাৰফলটো বহুত ধুনীয়া ৱাটাৰফল কিন্তু অলপ সাৱধানতা অৱলম্বন কৰিব যে ইয়াত জোক আছে চ' এই জোকবিলাকৰ পৰা অলপ সাৱধান হৈ থাকিব আৰু লগতে এটা কথা ইয়াতে কোনো ধৰণৰ জাবৰ জোথৰ নেপেলাব কাৰণ ইমান ধুনীয়া ঠাই এটুকুৰা যদি আমি আহি কিনে জাবৰ জোথৰ পেলাওঁ চ' সকলোৰে বেয়া লাগিব চ' আপোনালোকে ইয়াত আহিলে জাবৰ জোথৰ নেপেলাব জোকৰ পৰা সাৱধানে থাকিব আৰু ইয়াতে যিখিনি শিল আছে তলত শিলবিলাক বহুত ধাৰ থকা শিল হয় চ' কাটিব পাৰে সাৱধান চ' এতিয়ালৈকে ইয়াতে শেষ কৰিলোঁ ভিডিঅ'টো চ' টাটা বাই বাই।